মই সেইখিনিয়ে জানো। কিন্তু আপুনি মোক এই বিষয়ে একো কোৱা নাছিল কিয়? কাৰণ সেই সময়ত তোমাৰ লগত তাইৰ বিয়া ঠিকেই হৈ গৈছিল আৰু আমি যেতিয়া তাইক সুধিছিলোঁ মানুহজনৰ লগত সম্পৰ্কৰ কথা, তেতিয়া তাই তেওঁৰ লগত কোনো সম্পৰ্ক নাই বুলি কৈছিল আৰু আমি তাকেই মানি লৈছিলোঁ। তুমি এনেকুৱা বুলি কেতিয়াও ভবা নাছিলো নিৰ্মালী, ইমান ডাঙৰ বিশ্বাসঘাতকতা। আচলতে দুখ তোমাৰ নহয়, দুখ মোৰেই। তোমাক সহজ সৰল বুলি ভাবি বহুত বিশ্বাসত লৈছিলোঁ, কিন্তু এই সকলোবোৰ মিছা। মই ভবা তোমাৰ সকলো কথাই মিছা। কি কৰিলে ভাল হ'ব? তাই অহা নহৈছে কেইদিন, এতিয়ানো যাবলৈ কওঁ কেনেকৈ? কিন্তু নগ'লেও দেখোন কথাবোৰ বেয়া হ'ব। যোৱাহে যদি ইয়াতে আহি তাই আৰু তালৈ যাব নালাগে বুলি কৈ থৈ যায়, এই হৰি, তেতিয়া আমি গোটেই জীৱন তাইক ইয়াতেই ৰাখিব লাগিব। নাই নাই, মই এয়া হ'বলৈ নিদিওঁ। কিবা এটা কৰিব লাগিব। কি কৰা যায় বাৰু? তহঁতি ইমান সময় কৰিলি যে, বজাৰত বৰ ঘূৰা ঘূৰি কৰিলি যেন পাইছো। সঁচাই বজাৰ কৰি কৰি ভাগৰ লাগি গ'ল। ইমান দেৰিলৈকে ঘৰলৈ নহা দেখি মোৰ আকৌ চিন্তাই লাগি গৈছিল। তোমাৰ যে চিন্তাবোৰ আৰু, এই দিনে পোহৰেনো আমাক কোনে ধৰি নিব? মা, এইটো ৰাখাচোন, ঘৰৰ কিবা কিবি বস্তু কেইপদমান আছে। এতিয়াওতো ঘৰৰ বজাৰ কিয় কৰিব লাগে? এইটো লৈ চাব নালাগে, এয়া স্পেচিয়েলি ভিনদৰ কাৰণে। ভালেই কৰিলি। বায়ে দুদিনতে ভিনদৰ চইচ জনা হৈ গৈছে যে, সেইকাৰণে ভিনদক ছাৰপ্ৰাইজ দিবলৈ বজাৰ কৰি নিয়াৰ প্লেন কৰি আছে। খুব ভাল কৰিলি। আগৰ কথা বেলেগ আছিল, এতিয়া তয়ে তেওঁৰ সকলো কথা চকু দিব লাগিব। তেওঁ ঘূৰি ফুৰা মানুহ, তেওঁ হয়তো নিজৰ কাৰণে কিবা ভাল এটা কিনি পিন্ধিবই পৰা নাই। ঠিকেই কৈছা দেউতা, সেইকাৰণে ভাবিলোঁ ইয়াৰ পৰাই বজাৰ কৰি লৈ যাওঁ। যাওঁ, ফ্ৰেছ আপ হৈ লওঁ, দিনটো ঘূৰি ঘূৰি ভাগৰ লাগিছে নহয়। মাইনা, তয়ো ফ্ৰেছ আপ হৈ ল। হেৰা, দেখিছানে, তাই দুদিনতে নিজৰ ঘৰখন চম্ভালাৰ উপৰিও জোঁৱাইৰ মনৰ কথাও চিন্তা কৰিব পৰা হ'ল। এইবোৰ কিয় কৰ মাইনা? তই দেখোন ভালকৈ জানো মই এইবোৰ কৰিলে বেয়া পাওঁ। কিন্তু মই যে ভাল পাওঁ। বাৰু এইবোৰ বাদ দে, তোৰ কাৰণে কিমান ডাঙৰ খবৰ এটা লৈ আহিছো তই জাননে নাই? জানিবলৈ কিটো আছে? বাইৰৰ লগত ফুৰিবলৈ গৈছ, আনিছে চাগে নিজৰ কাৰণে এসোপামান বজাৰ কৰি। ধেই, তয়ো যে ইমান সৰু সৰু কথাবোৰ ভাব নহয়। অৱশ্যে বজাৰ নকৰা নহয়, কিন্তু তোক যোনটো মই কথা ক'বলৈ ওলাইছো সেইটো এইবোৰতকৈ বহুত ডাঙৰ। মই আগতে তোক যিটো কথা ক'ম শুনিলে তোৰ হৌ চুৰি যাব। আজিলৈকে ধামাকাটো মই দি আহিছিলো, আজি কথাটো ওলোটা হৈ গ'ল কেনেকৈ? আগতে শুনি তোল। হেল্ল', শুনিছেনে? অঁ শুনিছো, কোৱা। আপুনি অফিচতে আছে চাগে ন? খোৱা বোৱা কৰিলেনে নাই পিছে? কৰিলোঁ। আজি মই বজাৰ ফালে ওলাই গৈছিলোঁ। কি বজাৰ কৰিলোঁ নুসুধে? এতিয়া মই অফিচত আছো নিৰ্মালী, পাছত কথা পাতিম। কিন্তু আগতে দেখোন অফিচত থাকিলেও কথা পাতিব পাৰিছিল। আগৰ কথাৰ লগত সদায় মিলাই থাকিলে নহ'ব নহয়। ঠিক আছে বাৰু, আপুনি কাম কৰক, মই পল্লৱীয়ে কৈছিল মানে তহঁত দুজনীতো আজি একেলগে আছিলি। আচলতে তাইৰ গাত দুখ নাই দেউতা, আজি তাইৰ লগৰ এজনক লগ কৰিব লগা থকাৰ কাৰণে ত্ৰিবেণীলৈ গৈছিল আৰু সেই সময়কণ মই পাৰ্কখনতে বহিছিলোঁ আৰু তাতে গৌতম দাক লগ পাইছিলোঁ। মানুহগৰাকীৰ গিৰিয়েকক? অপৰাজিতা পাৱাৰ্ড বাই হেমপুষ্পা সহযোগ কৰিলে কলগেট ডেন্টিষ্টে পৰামৰ্শ দিয়া নাম্বাৰ ওৱান ব্ৰেণ্ড ৰূপমন্ত্ৰ আয়ুৰ্বেদিক ফেচ ক্ৰীম ইয়ে কৈ কস্মেটিক নেহি আয়ুৰ্বেদিক ঔষধি হে হকিন্স প্ৰেছাৰ কুকাৰ।
পিয়ার সোপ দেখাও কিয়াম হই রকিয়াম ভিভেল সোপ আরো বুঝা বুঝি নহয় আমুল দ্য টেস্ট অফ ইন্ডিয়া দর্শন ব্ল্যাকস্টোন আগরবাতি নতুন ডাভ পিঙ্ক সফট স্মুথ গ্লোয়িং সালর বাবে ভিভেল গ্লিসারিনট আরো বুঝা বুঝি নহয় আরো আইডিয়া নো ফ্রিজি আইডিয়া ফর জি